Hello friends, আখা কৰো আপোনাক সকলো ভালে আছে আজি ডিমৰ স্পেশাল ৰেচিপি এটা বনাম বুলি ভাবিছো ইউনিক ৰেচিপি এটা বনাম বুলি ভাবিছো এতিয়া মই ডিমো বইল কৰি ললো আৰু ডিম দুটাহে মই লৈছো আৰু সারি ফালকে মই এনেকে কাটি ললো সাধাৰণতে ডিম এনেকে খায়ো বহুত ভাল লাগে হে কাৰণে আপোনাক লগত আজি মই শেয়ার কৰিলো পিয়াজ মিহিমিকে কাটি ললো আৰু মই নহৰু এনেকে মিহিমিকে কাটি লৈছো এতিয়া মই ৰিফাইন অইলো দি দিছো মই ফ্রাই পেনতে আজি বনাম এতিয়া মই নহৰুখিনিও দি দিছো নহৰু আপোনালোকে তিনি ফুলা মানো ল'ব পাৰে নহলে চাৰি ফুলা মানো ল'ব পাৰে এতিয়া মই অকণমান ৰঙচুৱাকৈ ফ্ৰাই কৰি ল'লোঁ আৰু এতিয়া মই পিঁয়াজো দি দিছোঁ পিঁয়াজখিনি খালি বহুত মিহিমিহিকৈ কাটিব লাগিব আৰু এতিয়া মই ধুনীয়াকৈ চেলো ফ্ৰাইও কৰি লৈছোঁ এই ৰেচিপিটোতো যে বহুত খাবলৈ টেষ্টি আৰু আপোনালোকেও ট্ৰাই কৰি চাব বিৰাটে খাই ভাল পাব এতিয়া মই আনটাচমতে নিমখো দি দিছোঁ আৰু অকণমান সময় মই ভাজি ল'ম পিঁয়াজখিনি যেতিয়ালৈকে গোল্ডেন ব্ৰাউন হ'ব তেতিয়ালৈকে মই ভাজি ল'ম এতিয়া এটা পেনত মই বাটাৰো মেল্ট কৰি লৈছোঁ এক চামুচ বাটাৰ দিছোঁ আৰু এক চামুচ মই আটা দিছোঁ আপোনালোকে ময়দাও ব্যৱহাৰ কৰিব পাৰে যিহেতু মই অকণমান হেল্ডিকৈ বনাম বুলি ভাবিছোঁ সেইকাৰণে আটা ব্যৱহাৰ কৰিছোঁ আটাখিনি কিন্তু বহুত ধুনীয়াকৈ মই ফ্ৰাই কৰিব লাগিব আপোনালোকেও খুব ধুনীয়াকৈ ফ্ৰাই কৰিব লাগিব যাতে এটা আটাৰ যিটো তাৰমানে ফচফচীয়া হয় সেই ফচফচীয়াটো আনিব লাগিব এতিয়া মই এক কাপ গাখীৰ দি দিছোঁ আপোনালোকেও যিকোনো গাখীৰ দিব পাৰে মই ইয়াত কিন্তু আমুল গোল্ড দিছোঁ আমুল গোল্ড গাখীৰটো যে সাধাৰণতে ডাঠ গাখীৰ সেইকাৰণে মই আমুল গোল্ড ইয়াত ব্যৱহাৰ কৰিছোঁ আৰু নিমখ অকণমানো দি দিছোঁ আৰু শেষত মই ব্লেক পেপাৰো দি দিছোঁ আপোনালোকে অৰিগেনো আৰু চিলি ফ্লেক্সো দিব পাৰে মই কিন্তু অৰিগেনো আৰু চিলি ফ্লেক্স আজি দিয়া নাই এতিয়া ধুনীয়াকৈ গোল্ডেন ব্ৰাউনো হৈ গৈছে আৰু একো লাম্পছ নোহোৱাকৈ হোৱাইট চচো ৰেডি হৈ গ'ল এতিয়া গোল্ডেন ব্ৰাউন অনিয়নছত মই হোৱাইট চচো দি দিছোঁ আৰু হোৱাইট চচ দিয়াৰ লগে লগে ইমান ধুনীয়া কালাৰ এটা আহিছে নহয় হোৱাইট কালাৰ আহিছে আজি মই এই ৰেচিপিটোত টাৰ্মাৰিক পাউডাৰ ইউজ কৰা নাই ইমান সুন্দৰকৈ গ্ৰেভিও হৈ গৈছে এতিয়া গ্ৰেভিৰ ওপৰত মই কাটি থোৱা ডিমখিনিও এনেকৈ মই সজাই লৈছোঁ আজিনো ৰেচিপিটো আপোনালোকৰ কেনেকুৱা লাগিলে কমেণ্টত জনাবলৈ নাপাহৰিব আৰু এতিয়ালৈকে যদি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়া নাই প্লিজ ছাবস্ক্ৰাইব কৰি দিব লাইক কৰিব শ্বেয়াৰ কৰিব কমেণ্ট কৰিব আজিৰ কাৰণে আহিছোঁ বাই বাই